উজ্জ্বলা হেণ্ডমেড জাৰ্নিৰ এই যে অলপতে মানে কেইদিনমান আগতে মই মানে গোলাপ ফুল পেইণ্টিং কৰাটো দেখাইছিলোঁ তাৰে মানে তেতিয়াই মই কথা দিছিলোঁ যে পাতকেইটাও বনাই দেখাম বুলি কিনে মই মানে ইমান দিন পৰা নাছিলোঁ বেলেগ বেলেগ কিবা কিবি কাম কৰি আছিলোঁ তাৰপিছত এতিয়া ভাবিলোঁ কি মানে কি এই পাতকেইটা দেখাওঁ কেনেকৈ মানে মই পেইণ্ট কৰিলোঁ ছেডিং কৰিলোঁ এয়া মানে প্ৰথমতে চেপ গ্ৰীণ দিলোঁ তাৰপিছত এইটো বগা দি পেলাই এনেকৈ ছেডিং কৰি আছোঁ এয়া অলপমান স্পীড কৰি দেখালোঁ কাৰণ কিয় মানে অকণ দেৰি লাগিছে মানে হওঁতে পেইণ্ট কৰি থাকোঁতে তাৰমানে বহুত দীঘল হৈ যাবতো মানে দেৰিও হৈ যাব আপোনালোকে চাবও ভাল নাপাব ইমান দেৰি হ'লে দেৰিলৈকে চাই থাকিবলৈ মানে কি হয় বৰ লাগি যায় ন এটা ভিডিঅ'কে এই বুজি পাইছেনে মনত পৰিছেনে এই যে গোলাপ ফুলটোত আৰু যিসকল নতুন আছে তেওঁলোকে মোৰ এই চেনেলটো মানে চাৰ্চ কৰিলে মানে আগৰ ভিডিঅ'খিনি চালেই এই গোলাপ ফুলটো পাব কেনেকৈ মই পেইণ্ট কৰিলোঁ তেতিয়াই মই 3টা পাৰ্ট কৰিলোঁ এই পাতকেইটা মানে এতিয়া মানে কলি এটাও দিছোঁ মানে এতিয়া 4 নম্বৰ পাৰ্ট হ'ব আৰু উপায় নাই জল্দি দেখুওৱা নাই আৰু মই মানে আগৰকেইটা একেটা ভিডিঅ'টো দেখাই দিব পাৰিলোঁ হয় কিন্তু মানে মই নাই দেখুওৱা তেনেকৈ অলপমান দেৰি হ'ল তাৰ বাবে দুখিত দেই মোক ক্ষমা কৰি দিব ইমান দেৰিকৈ দিয়াৰ বাবে তথাপি কিবা এটা দেখাইছোঁ মানে কি ফুলখিনি এয়া পাত আপোনালোকে শেষলৈ চাই থাকিবচোন ফুলটো গোটেইটো বৰ ধুনীয়া দেখিছে পাতে সৈতে কলি সৈতে মানে কি এই পাতকেইটা অকণমান শুকোৱাৰ পিছতে কি কৰিম এই পাতৰ যে মাজে মাজে শিৰাবিলাক থাকে সেয়া মানে 000 ব্ৰাছেৰে মানে আঁচ টানি দিম আপোনালোকে এইবিলাক চাই পেলাই ভাল পাইছে যদি লাইক কৰিব আৰু এনেকুৱা ধৰণৰ কিবা কিবি ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু অল বাটনটো ক্লিক কৰি থ'ব তেতিয়া মোৰ মানে কি মানে প্ৰথমতে ভিডিঅ'বোৰ আপোনালোকে পাই যাব ন'টিফিকেশ্যন আৰু মই তাৰমানে হেৰি বনাম কি কয় এমব্ৰইডাৰী এইটো কি কয় হেণ্ড এমব্ৰইডাৰী যে গুজৰাটী ষ্টিচটো কৰিম আপোনালোকে ইণ্টাৰেষ্টেড নে শিকিবলৈ যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে কমেণ্ট কৰিবচোন যে শিকাব বুলি একদম প্ৰথমৰ পৰা শিকাম তাতে কেনেকৈ আঁকি লয় বক্সকেইটা এই যে মানে কি পাতকেইটা এইফালে এইবাৰ তাৰমানে বগাৰে ষ্টাৰ্ট কৰিলোঁ বগা মানে কি হয় অলপমান সেউজীয়া লাগি আছে আৰু ব্ৰাছডাল ধুই দিয়া নাই মই তাৰমানে কি হয় মানে সেউজীয়া কাম কৰি আছোঁ ন ব্ৰাছত লাগি আছে চ' মানে কি অকণমান সেউজীয়া আহিছে আৰু পূৰা বগা হৈ যোৱা নাই তাৰপিছত এইটো পাতৰ তাৰমানে আগখিনিতে সেউজীয়া দিম মানে পাতটো লাগি থকা ঠাৰি তলৰখিনিতে মানে কি অলপমান বগাৰে দিলোঁ সেই আগৰ পাতকেইটা আকৌ উল্টা দিছিলোঁ মানে ঠাৰিখিনি লাগি থকা চেপ গ্ৰীণ দিলোঁ তাৰ আগৰখিনি মানে বগা দিলোঁ এইকেইটা পাত অকণমান বেলেগকৈ দিলোঁ ভাল লাগিছেনে বাৰু আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ নিজৰ ফ্ৰেণ্ড ৰিলেটিভছ এনেকুৱা শিকিব বিচৰাবিলাকক শ্বেয়াৰ কৰিবচোন আৰু ছাবস্ক্ৰাইব কৰিব মোক পূজা ভালে গ'লনে সকলোৰে বাৰু আমিও চালোঁ পূজা আপোনালোকেও নিশ্চয় চালে আৰু এই ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে প্লিজ মানে কমেণ্ট কৰি দিবচোন যে মই অমুকৰ পৰা চাইছোঁ জেগাখিনিৰ নাম যাতে ময়ো গম পাম যে মোৰ এই ভিডিঅ'বোৰ মানে ক'ৰবোৰৰ পৰা চাইছে ন এয়া আপোনালোকে বুজিব পাৰিছেনে মই কেনেকৈ কৰি আছোঁ মানে ছেডিংখিনি আৰু মই এইবিলাক মানে গাৰুৱাৰ বনাইছোঁ লাগে যদি অৰ্ডাৰ কৰিব পাৰে অৰ্ডাৰ লওঁ তাৰমানে মই তেনেকুৱা আৰু মেখেলা চাদৰো বনাওঁ ফেব্ৰিক পেইণ্ট লাগিলে অৰ্ডাৰ কৰিব আৰু জুৱেলাৰী বনাওঁ এই শিৰাবিলাক দিলোঁ তাৰমানে এই পাতটোৰ ঠাৰিডাল এইডাল
এয়া ফুলপাহৰ মানে কেনেকৈ বনালোঁ মই চাব দেই আপোনালোকে আগৰ ভিডিঅ' নতুনসকলে চাব পাৰে মানে এই হেৰিতে আছে মানে মোৰ চেনেলতে আছে আৰু মই ডেছক্ৰিপশ্যনত এই গোলাপ ফুলৰ মানে ভিডিঅ' কেইটা লিংক এটা দি দিম দেই, চাব পাৰিব, চাব দিগদাৰ পায় যদি, বিচাৰিব দিগদাৰ পায় যদি। এতিয়া মই কলিটো বনাম। মই মানে গুলপীয়া কিনা নাই, এয়া মানে ৰঙাটো ক্ৰিমছন 04, তাতে মানে কি বগাও দিছোঁ, দি পেলাই মানে অলপমান পিংক আহি গৈছে আৰু সেয়া এইটো মানে কলিটো লাগি থকা মানে অকণমান মানে ঠাৰি নিচিনাকৈ যে পাতৰ নিচিনাকৈ থাকে যে কি কয় এইটো এনেকৈ এই সৰু সৰু পাত কেইটামান দিলোঁ আৰু সম্পূৰ্ণ লুকটো গোটেই মানে ফুলটো এইয়া ভাল লাগিছেনে বাৰু? আজিলৈ আহোঁ দেই, নতুন এটা ভিডিঅ' লৈ আকৌ আহিম।